হেল্ল' বাইদেউ ষ্টুডেণ্টছ আজি ক্লাছ এইট মেথমেটিক্সৰ এক্সাৰচাইজ ফৰ্টিন পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ফাইভ আৰু কুৱেশ্যন নম্বৰ ছিক্স এই প্ৰশ্ন দুটাত যিখিনি প্ৰশ্ন আছে গোটেইখিনি আলোচনা কৰিবলৈ চেষ্টা কৰিম তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে টেক্সট বুকটো লগত লৈ চাবা তেতিয়াহ'লে বুজিবলৈ ইজি হ'ব কুৱেশ্যন নম্বৰ ফাইভত কৈছে তলৰ ৰাখিবোৰৰ উৎপাদক বিশ্লেষণ কৰা কিছুমান ৰাখি দিছে বীজগণিত ৰাখি আমি উৎপাদক বিশ্লেষণ কৰিব লাগে কুৱেশ্যন নম্বৰ ফাইভৰ ওৱান থ্ৰী এক্স স্কুৱাৰ প্লাছ এইট এক্স প্লাছ ফ'ৰ এইটো এটা বীজগণিত ৰাখি আমি ইয়াৰ উৎপাদক বিশ্লেষণ কৰিব লাগে কেনেকৈ কৰিম তোমালোকে চোৱা এনেকুৱা ধৰণৰ বীজগণিত ৰাখিৰ উৎপাদক বিশ্লেষণ কৰাৰ এটা নিয়ম আছে নিয়মটোৰ নাম হ'ল মিডিল টাৰ্ম ফেক্টৰাইজেচন বা অসমীয়াত মধ্যপথ উৎপাদকীকৰণ তো মধ্যপথ বুলি কোৱাৰ লগে লগে আমাৰ এইট এক্স তো ইয়াত এটা নিয়ম আছে যে এক্স স্কুৱেৰ সহক আৰু ধ্ৰুৱক পদটোক পূৰণ কৰা কৰিব লাগে প্ৰথমতে তো এক্স কোৱেৰ সাহস হ'ল থ্ৰী আৰু ধ্ৰুৱক পদ হ'ল চাৰি দুটা মিলি কিমান হ'ব আমাৰ তিনি চাৰিগুণ বাৰ এই যে এক্স স্কুৱেৰ সহস আৰু ধ্ৰুৱক পদটো পূৰণ কৰি আমি বাৰ পালোঁ এই বাৰটোক উৎপাদকীকৰণ কৰিব লাগিব এনেকৈ যাতে সেই উৎপাদক দুটা বাৰৰ দুটা উৎপাদক পোৱা যাব সেই দুটা উৎপাদক যোগ বা বিয়োগ কৰি পেলাই আমি আঠ পাব লাগিব এইটো আমাৰ প্ৰাইম ক্ৰাইটেৰিয়া এইটোৱেই হ'ল আমাৰ একমাত্ৰ উপায় এই বাৰটোক আমি এনেকৈ উৎপাদকীকৰণ কৰিম কিন্তু দুটা উৎপাদক ওলাব লাগিব সেই দুটা উৎপাদক হয় যোগ কৰি নহ'লে এটাৰ পৰা আনটো ব্যয় কৰি আমি আঠটো পাব লাগিব তো বাৰক আমি কেনেকৈ উৎপাদকীকৰণ কৰিম চোৱা তোমালোকে দুই আৰু ছয় পূৰণ কৰিলে বাৰ হয় আৰু আমি ভাঙিব পাৰোঁ আমি নাভাঙিম দুই আৰু ছয় পূৰণ কৰিলে ছয় দুই গুণ বাৰ আৰু দুই আৰু ছয় যোগ কৰিলে কি হ'ব আঠ হ'ব এনেকৈ তাৰমানে বাৰৰ সমান সমান দুই পূৰণ ছয় আৰু দুই আৰু ছয় যোগ কৰিলে আমি কি পাওঁ আঠ পাওঁ ত' এই উৎপাদক দুটা আমাৰ প্ৰয়োজন আছে ত' আমি এতিয়া লিখি কৰিলোঁ যেতিয়া তোমালোকে অভ্যাস হৈ যাব তোমালোকে যেতিয়া বুজি উঠিবা তেতিয়াহ'লে ইমান লিখাৰ প্ৰয়োজন নাই মনে মনে কৰি ল'ব পাৰিবা তো চোৱা এইবাৰ আমি কি কৰিম এইবাৰ থ্ৰী এক্স স্কুৱাৰ প্লাছ এই আঠৰ ঠাইত আমি কি লিখিম ছিক্স প্লাছ টু বা টু প্লাছ ছিক্স বাহিৰত আমি এক্স টু লিখি দিম প্লাছ ফ'ৰ বাছ এই ছিক্স প্লাছ টু আহিল ক'ৰ পৰা এই যে এই এক্স স্কোৱাৰ সহজ আৰু ধ্ৰুৱক পত্ৰ যোগ পূৰণ কৰি পেলাই আমি বাৰ পাইছোঁ এই বাৰক উৎপাদকীকৰণ কৰি আমি দুটা উৎপাদক পাইছোঁ টু আৰু ছিক্স এই উৎপাদক দুটাক যোগ কৰি আমি আঠ পাওঁ ইয়াৰে পৰা আমি ছয় যোগ দুই বা দুই যোগ ছয় লিখিলেও হ'ব এইখিনি আমি পালোঁ এইবাৰ থ্ৰী এক্স স্কুৱাৰ প্লাছ এই ছিক্সৰ লগত এক্সটো পূৰণ কৰি দিয়া ছিক্স এক্স প্লাছ টুৰ লগত এক্স পূৰণ কৰি দিয়া টু এক্স প্লাছ ফ'ৰ বাছ এইবাৰ এই দুটাৰ পৰা কমন ল'ম ইয়াত থ্ৰী আছে ইয়াত ছিক্স আছে তো ছিক্স হ'ল থ্ৰীৰ গুণিতক তাৰমানে থ্ৰী হ'ল ছয়ৰ উৎপাদক ত' আমি থ্ৰী কমন ল'ব পাৰোঁ আৰু ইয়াত এক্স স্কোৱেৰ আছে ইয়াত এক্স আছে তাৰমানে আমি এতিয়া এক্সো কমন ল'ব পাৰোঁ তো থ্ৰী এক্স স্কোৱাৰ পৰা থ্ৰী এক্স কমন ল'লোঁ ইয়াত কি থাকিব ইয়াত থাকিব এক্স প্লাছ ছিক্সৰ পৰা থ্ৰী কমন লৈছোঁ কি থাকিব দুই থাকিব এক্স টু কমন ওলাই গৈছে নাথাকে আৰু বাছ এইটো হৈ গ'ল প্লাছ এইখিনিৰ পৰাও কমন আহিব কি আহিব ইয়াত চাৰি আছে ইয়াত দুই আছে তো দুই আমি কমন ল'ব পাৰোঁ দুই কমন ল'লে কি থাকিব এক্স থাকিব প্লাছ চাৰিৰ পৰা দুই ওলাই গ'ল কি থাকিব দুই থাকিব এইবাৰ এক্স প্লাছ টু আৰু এক্স প্লাছ টু আকৌ কমন আহিব এক্স প্লাছ টু আমি কমন ল'লোঁ এইবাৰ কি থাকিল থ্ৰী এক্স প্লাছ থাকিল টু প্লাছ এইটো আমাৰ হৈ গ'ল থ্ৰী এক্স স্কুৱাৰ প্লাছ এইট এক্স প্লাছ ফ'ৰ এই বীজগণিত ৰাখিটোৰ উৎপাদকীকৰণ হ'ল এক্স প্লাছ টু ইনটু থ্ৰী এক্স প্লাছ টু তোমালোকে উঠাই লোৱা নোট ডাউন কৰি লোৱা মই নেক্সট আৰু কেইটামান অংক আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ নোট ডাউন কৰা অ'কে মন ছাত্ৰ ছাত্ৰীসকল এইটো হৈ গ'ল আশা কৰোঁ নিশ্চয় বুজি পাইছা এইবাৰ কুৱেশ্যন নম্বৰ টু কৰিছোঁ কুৱেশ্যন নম্বৰ টু টু এম স্কুৱেৰ প্লাছ ছেভেন এম প্লাছ থ্ৰী নিয়ম একেটাই স্কুৱাৰ টাৰ্ম যিটো আছে তাৰ সহস আৰু ধ্ৰুৱক পথ তাৰ সহযোগ এই দুটা ধ্ৰুৱক পথটো পূৰণ তাৰমানে টু ইনটু থ্ৰী ইকুৱেল টু ছিক্স হয় এই ছিক্সক উৎপাদনীকৰণ কৰাৰ পিছত আমি সাতটো পাব লাগে সাত কেনেকৈ পাম তো ছিক্সক আমি দুয়েৰে কৰিলে নহ'ব ওৱান ছিক্স ত' এই ছিক্স সমান সমান ওৱান ইণ্টু ছিক্স ওৱান প্লাছ ছিক্স ছিক্স ইকুৱেল টু ছেভেন দুই তিনি গুণ ছয় কৰিলে দুই যোগ তিনি পাঁচ হব তিনির দুই বিয়োগ করলে এক হব নহয় একমাত্র এই উৎপাদকীকরণটা আমার কামত লাগিব সিক্স ইকাল টু ওয়ান ইন্টু সিক্স তার মানে ওয়ান সিক্স জার সিক্স তো ওয়ান প্লাস সিক্স ইকাল টু সেভেন তারপর সেভেন লাগে আমি এটা কি লিখিম টু এম স্কোয়ার প্লাস ব্রেকট দিব লাগে সিক্স প্লাস ওয়ান বা ওয়ান্স একই কথা আমি সিক্স প্লাস ওয়ান লিখি বাইর এম প্লাস থ্রি এবার টু এম স্কোয়ার প্লাস লগত এম পূৰণ করিম 6M, এম এম পূরণ করে এম এই পৰা কি কমন লো আমি ইয়াত সিক্স আছে টু আছে টু কমন লওয়া যায় ইয়াত এম আছে ইয়াত এম স্কোয়ার আছে এমও কমন লওয়া যায় তো এতে টু এম কমন হল অনলি এম থাকি প্লাস সিক্স সিক্সরপাড়া টু ঐলাই গেল থ্রি এম গৈছে না থাকে ইয়াৰ পৰা কি কমন লম এক কমন নাই গতিকে আমি কমন লম এম এবার এম প্লাস থ্রি এম প্লাস থ্রি কমন হব এম প্লাস থ্রি ইন্টু টু এম প্লাস ওয়ান এইটা আমার হয়ে গেল তো টু এম স্কোয়ার প্লাস সেভেন এম প্লাস থ্রি এই বীজগণিত রাখিটির উৎপাদকীকরণ হল এম প্লাস থ্রি ইন্টু টু এম প্লাস ওয়ান মরমা ছাত্র ছাত্রী অক তোমাকে নিশ্চয় বুঝি পাইছা এই নোট ডাউন করে ল এইবার মানে আরো দুটা অঙ্ক করে দিম কেন নম্বর ফাইভর ইয়াৰ পিছত ছিক্সৰ কুৱেশ্যনবিলাক কৰিব লাগিব এইট নম্বৰটো কি কৈছে কুৱেশ্যন নম্বৰ এইট ছিক্স এ স্কুৱেৰ প্লাছ ছেভেন এ বি মাইনাছ থ্ৰী বি স্কুৱেৰ এইবাৰ কি হ'ব চোৱা এই ছিক্স আৰু এই থ্ৰী পূৰণ হ'ব 6 ইন্টু থ্রি পূরণ হয়ে পেল এইটিন হব এতে এই পৰা যোগ বিয়োগ করিলে কিন্তু আমার 7 নাহে গতি আমি এইটিনক ভাঙি লাগিব এইটিনক আমি যদি টু নাইন যার করি নাইন মাইনাস টু হলে কিন্তু আহি যায় কিন্তু নাইন প্লাস টু হলে ইলেভেন হয়তো নহোব গতি নাইন মাইনাস টু করলে আমার যায় গতি আমি এই ফর্মুলাটা এপ্লাই করি 6। এ স্কুৱেৰ প্লাছ ছেভেনৰ ঠাইত আমি কি লিখিম নাইন মাইনাছ টু এ বি মাইনাছ থ্ৰী বি স্কুৱেৰ ছিক্স এ স্কুৱেৰ প্লাছ নাইন ইণ্টু এ বি নাইন এ বি মাইনাছ টু ইণ্টু এ বি টু এ বি মাইনাছ থ্ৰী বি স্কোৱাৰ এইবাৰ এই দুটাৰ পৰা কমন কি আহিব ছিক্স আৰু নাইন কমন কি হ'ব আমাৰ থ্ৰী এটা কমন ল'ব পাৰি ইয়াতে আছে ইয়াতে আছে এ কমন যায় গতিকে গিয়ে পৰা থ্রি কমন গেলে টু থাকিলে এ স্কয়ারের পৰা এ গলে এ থাকিব প্লাস নাইনের পর থ্রি ওলাই গল থ্রি থাকিব এ কমন গেছে বি থাকি মাইনাস ইয়ারপাড়া পর কি কমন যাব অনলি বি কমন লওয়া যাব কি থাকিব টুয়াইস এ থাকিব বি এটা ওলাই গেছে তো মাইনাস এইবার মাইনাস কমন লওয়ার পিছত ব্রেকেট দিলে আমি এই প্লাস লাগিব থ্রি বি থাকিব এইবার টু এ প্লাস থ্রি বি কমন আহিব টু এ প্লাস থ্রি বি কমন হয়ে গেল এইবার থাকিব থ্রি এ মাইনাস বি এইটা আমার আনসার কোয়েশন নাম্বার এইটর উৎপাদক হল এই দুটা এইটোর এই প্রসেসটোর নাম হয়েছে উৎপাদকীকরণ আমার ছাত্র ছাত্রী নোট ডাউন করে লোৱা এইবার আমি কোশ্চেন নাম্বার সিক্সর কোয়েশনখিন আলোচনা কৰিবলৈ চেষ্টা করি তোমাকে তো নিশ্চয় বুঝি পাই আসা এতিয়া কুৱেশ্যন নম্বৰ ছিক্স অফ এক্সাৰচাইজ ফ'ৰটিন পইণ্ট ওৱান কুৱেশ্যন নম্বৰ ছিক্সত কৈছে খালী ঠাই পুৰোৱা নিৰীক্ষণ কৰি তো ইয়াতে অংকবিলাক কিন্তু উৎপাদক বিশ্লেষণৰ লগত একেই কিন্তু খালী ঠাই পূৰ কৰিব যদিও দিছে আমি ডাইৰেক্টলি কৰিব নোৱাৰোঁ তো কুৱেশ্যন নম্বৰ ছিক্সৰ মই প্ৰথম অংকটো লিখিছোঁ নাইন এক্স স্কুৱাৰ প্লাছ ফিফটিন এক্স প্লাছ ফ'ৰ ইকুৱেলটো কি দিছে থ্রি এক্স প্লাস খালি ঠাই তারপর খালি ঠাই প্লাস ওয়ান এই অঙ্কটা কৰিবলৈ হলে আমি কি উৎপাদক বিশ্লেষণ কৰিব লাগিব আগতে তো আমি কৰিম নাইন ইনটু ফোর কি হয় নাইন আৰু ফোর পূৰণ কৰিলে কি হয় থার্টি সিক্স এই থার্টি সিক্সক আমি দুটা উৎপাদক কনভার্ট করবো তার পনেরো পাব লাগিব উৎপাদক দুটা যোগ নাইবা বিয়োগ কৰি করে পাব লাগে

থ্ৰী প্লাছ টুৱেলভ কৰিলে কিন্তু ফিফটিন আহে এইটো আমাৰ উৎপাদনীকৰণটো কামত লাগিব এইবাৰ আমি কি কৰিম ইয়াতে চোৱা নাইন এক্স স্কুৱাৰ প্লাছ এই ফিফটিনৰ ঠাইত আমি কি লিখিম টুৱেলভ প্লাছ থ্ৰী এই যে টুৱেলভ প্লাছ থ্ৰী পালোঁ আমি ইণ্টু এক্স প্লাছ ফ'ৰ এইবাৰ চোৱা নাইন এক্স স্কুৱাৰ প্লাছ টুৱেলভ এক্স প্লাছ থ্ৰী এক্স প্লাছ ফ'ৰ আমি এই পৰা কি কমন লব পার নাইন আছে এতে ইয়াতে টুয়েলভ আছে আমি থ্রি এটা কমন লবই পারে নয় এক্স লগত থাকিব আমার থ্রি এক্স প্লাস পৰা থ্রি কমন গলে ফোর থাকিব এক্স টু কমন গল ফোর হব প্লাস পৰা এক কমন নাই ওয়ান থ্রি এক্স প্লাস ফোর এইবার চাওয়া এই থ্রি এক্স প্লাস ফোর কমন হব আৰু থ্ৰী এক্স প্লাছ ওৱান থাকিব এইবাৰ ওচৰত থ্ৰী এক্স প্লাছ ফ'ৰ থ্ৰী এক্স প্লাছ ওৱান তাৰমানে থ্ৰী এক্স প্লাছ ইয়াতে ফ'ৰ আহিব আৰু ওৱান দিয়া আছে ইয়াতে আহিব থ্ৰী এক্স এইটো আমাৰ হৈ গ'ল অ'কে এইটো আমাৰ আনচাৰ যদিও খালী ঠাই কিন্তু ধৰণটো কিন্তু অলপ দীঘলীয়া গতিকে তোমালোকে নোট ডাউন কৰি লোৱা ইয়াৰ পিছত আমি দুই নম্বৰ অংকটো আৰম্ভ কৰিম ছিক্সৰ সিক্সর দুই নম্বর টুয়েলভ ওয়াই স্কয়ার মাইনাস সেভেন্টিন ওয়াই প্লাস সিক্স ইকল টু দিয়া আছে তোমার মাইনাস টু তার ফোর ওয়াই মাইনাস সামথিং এই খালি ঠাই আমি পুর লাগে এতিয়া তুমি চোৱা বাৰ আৰু ছয় পূৰণ কৰিব লাগিব তো বাৰ পূৰণ ছয় কি হব সেভেন্টি টু এই সেভেন্টি টুক আমি উৎপাদকীকৰণ কৰি দুটা উৎপাদক বনাব লাগিব আৰু সেই দুটা উৎপাদকৰ যোগ বা বিয়োগ কৰি আমি পাব লাগে আমি কেনেকৈ কৰিম এই সেভেন্টি টুক আমি শ্বৰ্টকাট কৰিছোঁ এতিয়া সেভেন্টি টুক আমি এইট নাইন যাৰ সেভেন্টি টু হয় আঠ ন গুণ বাসত্তৰ হয় গতিকে এইট প্লাছ নাইন ইজ টু সতেরো এই উৎপাদক দুটা আমাৰ কামত লাগিব এইবাৰ চোৱা তোমালোকে টুৱেলভ ৱাই স্কুৱাৰ মাইনাছ এইট প্লাছ নাইন এইট প্লাছ নাইন ইন টু ৱাই প্লাছ ছিক্স টুৱেলভ ৱাই স্কোৱাৰ মাইনাছ কি হ'ব এইট ৱাই ব্ৰেকেটটো উঠাই দিলে নাইন টু মাইনাছ হ'ব নাইন ৱাই প্লাছ ছিক্স অ'কে এইবাৰ আমি এইট ৱাই আৰু টুৱেলভ ৱাই স্কোৰৰ মাজত কি কমন ল'ব পাৰোঁ ফ'ৰ কমন ল'ব পাৰোঁ ফোর তো ই থাকব থ্রি ওয়াই মাইনাস ফোর কমন গোল, টু থাকবে ওয়াই গুছি গেল এই হব ওকে তার নাইন ওয়াই আর পৰা কি কমন লো পার মাইনাস কি কমন লওয়া যায় মেক্সিমাম থ্রি তো ই থাকি আমি দিম মাইনাস কমন লওয়ার পিছত এই প্লাস মাইনাস হয়ে যাব ই টু আছে কমন পৰা ওলাই গলে টু থাকে এইবাৰ থ্ৰী ৱাই মাইনাছ টু থ্ৰী ৱাই মাইনাছ টু কমন আহিব থ্ৰী ৱাই মাইনাছ টু ইনটো লগত থাকিব ফ'ৰ ৱাই মাইনাছ থ্ৰী অ'কে তো আমাৰ এইটোৱে হ'ল আনচাৰ এতিয়া আমি কি কৰিম ইয়াতে মাইনাছ টু দিয়া আছে ইয়াত থাকিব থ্ৰী ৱাই আৰু ফ'ৰ ৱাই আছে ইয়াতে ফ'ৰ ৱাই আছে থাকিব মাইনাছ থ্ৰী এইটো হ'ব আমাৰ খালী ঠাই পূৰণ হৈ গ'ল তোমালোকে নোট ডাউন কৰি লোৱা এতিয়া আমি তিনি নম্বৰ অংকটো কৰিম তিনি নম্বৰত কি দিছে চোৱা কুৱেশ্যন নম্বৰ থ্ৰী ছিক্স এম স্কুৱেৰ মাইনাছ এম মাইনাছ ফিফটিন ইকুৱেল টু কি দিছে থ্ৰী এম মাইনাছ প্লাছ একো দিয়া নাই তাৰপিছত টু এম মাইনাছ প্লাছ একো দিয়া নাই আমি উলিয়াব লাগে এতিয়া তোমালোকে চোৱা ছিক্স আৰু ফিফটিন পূৰণ হ'ব সিক্স ইনটু ফিফটিন কিমান হব নাইনটি ছয় পনেরো গুণ নব্বই এই নব্বইটুক আমি এনে ফেক্টরাজেশন করিম উৎপাদকীকরণ করিম দুটা উৎপাদক উলিয়াব লাগিব দুটা উৎপাদক প্লাস বা মাইনাস করলে আমি ইয়েতে এমও আগপালে তো এক নাই ওয়ান বলে ধরে লম পাব পাবেন তো নাইনটির তো খুব ধুন একটা সিস্টেম আছে নাইন ইনটু টেন ইজিক নাইনটি এই উৎপাদক দুটা আমার কামত লাগিব লাগবে এটা পৰা যদি আমি নাইন মাইনাস করে দেয়াল ওয়ান পাঁচ এই কণ্ডিশ্যনটো আমি ইউজ কৰিম ছিক্স এম স্কুৱেৰ মাইনাছ এতিয়া কি হ'ব টেন মাইনাছ নাইন টেন মাইনাছ নাইন কিন্তু ওৱান হ'ব ইয়াত এম থাকিব মাইনাছ ফিফটিন ছিক্স এম স্কুৱেৰ মাইনাছ টেন এম মাইনাছ আৰু মাইনাছ কি প্লাছ নাইন এম মাইনাছ ফিফটিন এইবাৰ চোৱা ছিক্স এম স্কয়ার এই দুটার মধ্যে কমন লোক পড়ি আমি ইয়াত সিক্স ইয়াত ইয়াত টেন টু এটা কমন আছেই টু এম ইয়াত থাকি থ্রি এম মাইনাস আমার টু ওলাই লাগছে ইয় থাকি ফাইভ এম টু ওলাই গেছে প্লাস নাইন এম আর ফিফটিন কি কমন লোক পড়ি আমি থ্রি কমন লোক পারি তো আমার থ্রি এম থাকবে থ্রি ফিফটিনপর ওলাই গেলে ইয়াত থাকবে ফাইভ থ্রি এম মাইনাস ফাইভ থ্রি এম মাইনাস ফাইভ কমন আকৌ থ্রি এম মাইনাস ফাইভ ইন্টু এই টু এম প্লাস থ্রি বাস এইটো আমার আনসার ইয়াতে আমি কিন্তু থ্রি এম দেওয়া আছে মাইনাস ফাইভ হব ইয়াতে থ্রি এম মাইনাস ফাইভ আর টু এম প্লাস থ্রি প্লাস থ্রি আনচাৰ যদিও আমাৰ প্ৰশ্নটোত খালিদাই পূৰ কৰা দিছে কিন্তু একচুৱেলি আমাৰ কিন্তু উৎপাদকীকৰণ কৰিবই লাগে উৎপাদক বিশ্লেষণ কৰিব লাগিব তোমাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আশা কৰোঁ বুজি পাইছা আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ ইউটিউব চেনেলটো যোনটো ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ